চক আজি আমি গম পাইছো যে সশিয়াল মিডিয়া বা নিউজত এ কয়েশন বুকলেট এখন সার্কুলেট হয়ে আছে আর আমি এই কনফার্ম করল যে উপেন্দ্র ন্যাশনেল একাডেমি সিমেন চাপুর যখন সেন্টার তাত ইস্যু হওয়া কুয়েশন বুকলেট কিন্তু আমি যে ইনিশিয়াল পুলিশ ইনভেস্টিগেশন তার আমি এইটো কনফাৰ্ম হৈছোঁ আৰু ফাৰ্ডাৰ ডিটেইল ইনভেষ্টিগেশ্যন চলি আছে ইতিমধ্যে কেছ ৰেজিষ্টাৰ হৈছে ইনস্পেক্টৰ স্কুলছৰ ফালৰ পৰা আৰু ইয়াতে আমি যিটো গম পাইছোঁ যে মংগল সিং বসুমতাৰী নামৰ এজন তাতে যি আমাৰ কেমেৰামেন কাৰণ চিল খোলাৰ সময়ত ভিডিঅ' ল'ব লাগে ফটো ল'ব লাগে তেওঁ পৰীক্ষা শেষ হোৱাৰ পাছত অৰ্থাৎ ডেৰটা বজাৰ পাছত তেওঁ মানে তেনেকৈ স্কেন কৰি কাৰোবাক কাৰোবাৰ লগত শ্বেয়াৰ কৰিলে আৰু বস্তুটো আজি মানে ভাইৰেল হৈছে গতিকে এইটো এটা কথা আপোনালোকৰ জৰিয়তে মই ইয়াত এপিয়াৰ হোৱা সকলো মানে পৰীক্ষাৰ্থীক এইটো নিৰ্ভয় বা এইটো জনাব বিচাৰিছোঁ ইয়াত কোনো ধৰণৰ তেনেকুৱা হেৰি হোৱা নাই গতিকে এইটো পৰীক্ষা শেষ হোৱাৰ পাছত আৰু ইতিমধ্যে ছেবাৰ পৰাও এটা ক্লেৰিফিকেশ্যন দিছে ছেবাৰ পৰাও আপোনালোকে বিচাৰিলে আমি সেইটো দি দিম আৰু সেইটো জনাইছে যে হয়তো ভৱিষ্যতে এতিয়া কুৱেশ্যন বুকলেটখন যিহেতু পৰীক্ষা হৈ যোৱাৰ পাছত এখন কনফিডেঞ্চিয়েল মেটেৰিয়েল হৈ নাথাকে সেইকাৰণে হয়তো ভৱিষ্যতে পৰীক্ষাত হয়তো ছেবাই তেনেকুৱা এটা কনচিডাৰ কৰিব যে কুৱেশ্যন বুকলেট কেণ্ডিডেটক লৈ যাবলৈ দিব ইতিমধ্যে ইতিমধ্যে কেছ ৰেজিষ্টাৰ হৈছে তেওঁক এপ্ৰিহেণ্ড কৰা হৈছে আৰু বাকী যদি আপুনি আমাৰ আৰক্ষী অধীক্ষক মহোদয়ে আছে এই ঘটনাটো সংক্ৰান্তত আমি যিজন ফটোগ্ৰাফাৰ আছিলে তেওঁ ভিডিঅ'গ্ৰাফাৰ হিচাপে তাত এনগেজ কৰিছিলে আৰু তেওঁৰ নাম হ'ল মংগল সিং বসুমতাৰী তেখেতক ইতিমধ্যে আটক কৰা হৈছে আৰু ইনভেষ্টিগেশ্যন তদন্ত চলি আছে ইয়াৰ লগত জড়িত যিসকল ব্যক্তি আছে আমি সেইসকলৰ বিৰুদ্ধে আইনমতে ব্যৱস্থা ল'ম আৰু ইতিমধ্যে যিটো ডিভাইচ তেওঁ ইউজ কৰিছিলে যিটো মোবাইলৰ পৰা এই কামখিনি স্কেম স্কেম কৰিছিলে তেওঁলোকে সেইটোও আমি চিজ কৰিছোঁ গতিকে তদন্ত চলি আছে আৰু এতিয়ালৈকে আমি এজনক আটক কৰিম আমি এতিয়ালৈকে ইনভেষ্টিগেশ্যনত যিখিনি কাম কৰিবলগা আছিলে প্ৰাৰম্ভিক অনুসন্ধান কৰি আমি গোচৰৰ তদন্ত আৰম্ভ কৰিছোঁ আৰু এতিয়ালৈকে আমি এজনক আটক কৰিছোঁ আৰু তেখেতে যিটো মোবাইলৰ পৰা এইটো ভাইৰেল কৰিছিলে যিটো ইনষ্ট্ৰুমেণ্ট সেই ইনষ্ট্ৰুমেণ্ট আমি চিজ কৰিছোঁ আৰু তদন্ত প্ৰক্ৰিয়া চলি আছে বাকী মই তদন্তৰ খাতিৰত এতিয়া কওঁ নহয় এক্সোৱেলি এক্সোৱেলি কি হৈছে জানেনে আপোনালোকে যে যিটো কেমেৰা ইউজ কৰে আফটাৰ এক্সামিনেশ্যন ছাৰে কৈ দিলে তাৰপিছত এইটো এক্সামৰ সময়ত নহয় একজামিনেশ্যনৰ পিছত এইটো পিছত হৈছিলে আৰু তেতিয়া যিটো পি ডি এফ বনাইছিলে স্কেম যিটো কৰিছিলে সেইটো আমি অলৰেডি সেই ডিভাইচটো যিটো ডিভাইচ ইউজ কৰিছিলে আমি সেইটো কৰিছোঁ আৰু তদন্ত চলি আছে তদন্তৰ আপোনালোকে গম পাব প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ লগে লগে যিসকল ইয়াত যদি কোনোবা আৰু ব্যক্তি আছে জড়িত সকলোখিনি এই তদন্তৰ আওতালৈ আহিব আৰু আইনমতে ব্যৱস্থা লয় থেংক ইউ ন তেওঁতো শিক্ষক নহয় তেখেতক আমাৰ যেনেকৈ ভিডিঅ'গ্ৰাফী কৰাৰ কাৰণে এনগেজ করে স্কুলের পৰা এনগেজ করেছিল থ্যাংক ইউ হয় আমি সুতপোছর কারণে তিনজন ব্যক্তিক আনিছ কিন্তু মঙ্গল সিংজন প্রাইম একিউজ আর তখন আমি ডিভাইস অলরেডি সিজ আৰু আর ইতিমধ্যে আমার পুলিশের তদন্তৰ কাৰণে তেখেতক আমাৰ হেৰিত ৰখা হৈছে আমাৰ কাষ্টডীত ৰখা হৈছে আমি সোধ পোছ কৰিছোঁ তেখেতক মাতিছোঁ চেণ্টাৰ ইনচাৰ্জক মাতি কথা বতৰা পাতিছোঁ এছক মাতি কথা বতৰা পাতিছোঁ আৰু ইনভেষ্টিডেটৰ যিসকল আছে আমি তেখেতসকলৰ আমি অনুসন্ধান চলাম তেখেতসকলক সোধ পোছ কৰিম গতিকে তদন্তৰ অগ্ৰগতিৰ বিষয়ে আপোনালোকক মই এতিয়াই বিশেষ ক'ব নোৱাৰোঁ থেংক ইউ